আজি 2022 চনৰ 15 আগষ্ট আৰু আমি স্বাধীনতা দিৱসলৈ আহি আছোঁ। কিবা খাবা নি? ঘড়ি আহ নেকি? ঘড়ি আহ নেকি? এইফালে পাছা ফুল ওলাই কালচাৰ
কোনটো নধৰ দি আছে আচ্ছা সপোনৰ উত্তম তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতৰলৈ, আদৰ্শৰ কঠিন পৰ্বত মূললৈ। অনন্য সাহস, অপৰিসীম ত্যাগ তপস্যাৰে স্বাধীনতা সংগ্ৰামত নেতৃত্ব প্ৰদানেৰে দেশৰ স্বাধীনতা প্ৰদান কৰা জাতিৰ পিতা মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিক পুষ্পাঞ্জলিৰে আজি আৰু চৰম ত্যাগেৰে ভাৰতবাসীৰ বাবে এক গৌৰৱ উজ্জ্বল অধ্যায়ৰ সূচনা কৰিছিল। দেশবাসীৰ বুকুত সেই বীৰ গাথা আজিও প্ৰতিধ্বনিত। হে মহান বীৰ, তোমাক জনাওঁ সহস্ৰ প্ৰণাম। অসম আৰক্ষীৰ পেৰেড কামাণ্ডাৰ এ বি আই লোকনাথ বৰা, ছেকেণ্ড পেৰেড কামাণ্ডাৰ এছ আই দ্বীপজ্যোতি কাকতি ডাঙৰীয়াই এটা মুখ্য অতিথি মহোদয় গাৰ্ড অফ অনাৰ গ্ৰহণ কৰিবৰ বাবে আমন্ত্ৰণ জনাব।
মাজুলী জিলা প্রশাসনের উদ্যোগত আয়োজন করা গৌরবোজ্জ্বল 76 সংখ্যক স্বাধীনতা দিবস আজির কার্যসূচীর সম্মানীয় মুখ্য অতিথি মাজুলী জেলার উপায়ুক্ত সর্দার পুলক মহন্ত ডাঙরিয়ায় গার্ড অব অনার গ্রহণ করেছে। ৭৪ সংখ্যক স্বাধীনতা দিবস বক্তব্য প্রদান করিবৰ বাবে মাননীয় মুখ্য অতিথি সন্মানীয় মাজুলী জেলার উপায়ুক্ত সর্দার পুলক মহন্ত ডাঙরিয়াক অনুরোধ জানাইছো।